तो सेकेंड ना है ठीक পিছত লাষ্টত ল'ম এটেন্ডেন্স ওকে Anyway, last মই যেটো problem দিছিলো তাত কি আছিল এইটো ইকুৱেশ্যন ইউজ কৰিব লাগিব ৰাইট তোমালোকে যে নোটস মই আপলোড কৰোঁ এই নোটস বিলাক যে নচোৱা হে কাৰণে নোটছৰ প্ৰবলেমটো ফুললি সলভ কৰি দিয়াই আছিল নোটস পঢ়িলে তোমালোকে পালা হয় So, এটা লাইটৰ হেৰি দিয়া আছে ওয়েভলেংথ দিয়া আছে ৰাইট নিউ টু জাস্ট কি c by lambda লিখিব লাগিব c equal to lambda নি এইবিলাক তো তোমাৰ আগৰ জানা আছে velocity equal to এবাৰ লাগো তাৰপিছত আকৌ নেক্সট বাৰ মানে ৰিসেপ্ট কৰিব ন নট সাপোর্টেড লাগিছিল সেইকাৰণে বহুত দিগদাৰ হৈছে আৰু কোৱেশ্চনটো সাবমিট হৈছিল মানে এবাৰ সাবমিট কৰাৰ পিছত এটো আৰু নেক্সট টাইম নকলে এইটো স্যাৰ মানে এনেকে থাকে তাৰপিছত খোলা এবাৰ গ'ল যেন তাৰপিছত আৰু খোলাই নাযায় স্যাৰ এইটো যোনটো মই চাই আছো এইটো ধৰি লওক ইয়াত খোলা গৈছে মানে এইটো নেটৱৰ্কৰ কিবা প্ৰবলেম হ'ব আৰু সেকেন্ডলি নেক্সট নোট যেটো আছে এটো মই এবাৰ ডিলিটও কৰিছো আকৌ আপলোড কৰিছো সো এনিৱে তোমাৰ এইটো কি সাপ্লাইড যেটো লাইট আহি ফটো ইলেক্ট্ৰিক প্লেটত পৰিব ৰাইট এই সাইডটো এইটো তুমি এনার্জি সাপ্লাই কৰিছা and then এইটো হল তাৰ যেটো ওয়ার্ক ফাংশন মিনিমাম যেটো লাগিব ওকে এটো h nu not or simply totally phi not আৰু এইটো k max সো তোমাৰ লাইটৰ ওয়েভলেংথ দিয়া আছে সো h c by lambda lambda দিয়া আছে then তুমি k max to পাই যাবা কাৰণ work function already দিয়া আছে তাত কিমান 2 point something electron volt right so this minus this তোমাৰ k max পাই গলা k max পোৱাৰ পিছত next যেটো হল তোমাৰ কি দিয়া আছে কেইটা ফোটন so কেইটা ইলেক্ট্ৰন ওলাব এটো কোৱেশ্চন আছিল ৰাইট so first of all ধৰা যদি every photone এটা ইলেক্ট্ৰন নক আউট কৰে তেনেহলে কিমান ইলেক্ট্ৰনছ ওলাব যিমানখিনি ফটনছ আছে ৰাইট সো ফটনছ কেইটা আছে যদি জানিব লাগে আমাৰ কিমান ফটনছ পৰি আছে ব্ৰাইটনেছ দিয়া আছে ওয়েবার পার মিটার স্কয়ার সো ব্রাইটনেস ওয়েবার পার মিটার স্কয়ার বেসিক্যালি কি এনার্জি পার ইউনিট সেকেন্ড সো এনার্জি পার ইউনিট সেকেন্ড পার ইউনিট এরিয়া কিমান এনার্জি আছে আৰু এটা ফটনৰ এনার্জি কিমান তোমাৰ জানা আছে দিয়া আছে ৰাইট ফ্ৰিকোয়েন্সি সো হেইটো দি ডিভাইড কৰি দিলে কেইটা ফটনছ আছে এটো পাই যাবা হেই এক্স্যাক্টলি হেই এমাউন্ট অফ ইলেক্ট্ৰন হ'ব লাগিছিল বাট কোৱেশ্চনত আছে জাস্ট 0.5% নে কি আছে জাস্ট 0.5% ফটনে ইলেক্ট্ৰন একচুয়ালি কিক আউট কৰিব পাৰে সো হেই জাস্ট 0.5% অফ দা ফটনছ নোটছ আবা নোটৰ সলিউশনটো দিয়া আছে বা এটো সিম্পলেস্ট প্রবলেম ঠিক আছে ডাইরেক্ট ফর্মুলা ইউজ ডাউনলোড নহয় নেকি মানে মই ডাউনলোড হেই নট সাপোর্টেড লেভেল সাপোর্টেড হয় এটো আমি ডার্ক মোড দিছাই এই কারণে হোয়াইট টু ডার্ক করার চেষ্টা কৰি আছে ওকে সো এনিওয়ে প্রবলেম টু দি হোল নেক্সট টাইম তোমালোকে ধৰা some technical problem face কৰি আছে or হে কোনে বিশ্বজিতে
কৈছে মোক যে বুজি পোৱা নাই প্ৰব্লেম কুৱেশ্যনটো বুজি পোৱা নাই তো এনেই দি দিছে মানে এজ ইফ মানে মই মাৰ্চত আছোঁ কণ্টেক্ট কৰিব নোৱাৰে চ' দিব লাগিব দি দিছে এইটো এটা কথা হ'ল নেকি বুজি পোৱা নাই মোকতো জনাব লাগিব যে ছাৰ কুৱেশ্যনটো মই বুজি পোৱা নাই এনি চৰ্ট অফ প্ৰব্লেম কিবা টেকনিকেল প্ৰব্লেম পাই আছা প্ৰব্লেমটো বুজি পোৱা নাই বা থিয়ৰিটো লাষ্ট যিটো পঢ়াইছিলে ছাৰ এইটো মই বুজি পোৱা নাই সেইকাৰণে প্ৰব্লেমটো এতিয়া কৰিব নোৱাৰোঁ দেন অফক'ৰ্ছ মানে কোনটো পাৰ্টত প্ৰব্লেম এইটো মোৰ বুজাব লাগিব এইটো তোমালোকে এবছলিউটলি এজ এ ফাইনেল এক্সামত গৈছা এতিয়াতো আৰু হেল্প নোপোৱা দি দিব ছাবমিট কৰি দিব লাগিব এনেকুৱা নহয় সব কেইটা দুটাই ছাবমিট কৰিছা তোমালোকে ৰাইট বাকী মেক্সিমামে কি কৰিছে জাষ্ট এনে ছাবমিট উইদাউট এনি অপশ্যন ছাবমিট সেইটো কিয় কৰিব লাগে কুইজটো মিনিমেল হেৰিৰ কাৰণে যাতে একেলগতে বহি কৰিব নোৱাৰা সেইকাৰণে এইটো ছিষ্টেমটো এনেকুৱা যে তুমি কুৱেশ্যন এটা এবাৰেই এটেম্প্ট কৰিব পাৰিবা তুমি দিলা মানে দ্যাটছ ইট গন এটা কুৱেশ্যন আছিল 5টা কুৱেশ্যন থাকিলে ৰেণ্ডম থাকিব বাট তুমি এবাৰ স্কিপ কৰিবা এইটো অৰ ছাবমিট কৰিবা অৰ এনিথিং এইটো নেক্সট টাইম নাহে আৰু ইনফেক্ট তোমাৰ কাৰণে কুইজটোৱেই নক'লে আৰু বুজিছা Okay. So last দুটা ক্লাছত ব্লেকবডি ৰেডিয়েশ্যন বহুত কৈছোঁ বাট দেন এনেকুৱা আছিলে ফ্ৰিকুৱেঞ্চি এইফালে আৰু এইফালে ধৰা বাদ দিয়ে চ' এইফালে ফ্ৰিকুৱেঞ্চি আছে চাৰ্টেইন জিৰ'ৰ পৰা ষ্টাৰ্ট কৰি বহুত কিবা কিবি ফ্ৰিকুৱেঞ্চিজ হায়াৰ ফ্ৰিকুৱেঞ্চিজ আছে ৰাইট এই এনাৰ্জি কেনেকুৱা ওলায় যদি এক্সপেৰিমেণ্ট কৰা তোমালোকে এনেকুৱা টাইপৰ পইণ্টছ পাবা মানে ধৰা ব্লেকবডিৰ পৰা ফ্ৰিকুৱেঞ্চি হেৰি এনাৰ্জি তুমি হিট আপ কৰিছা এট পাৰ্টিকুলাৰ এটা টেম্পাৰেচাৰত লৈ গৈছা ধৰা টি টেম্পাৰেচাৰত আছে তোমাৰ ব্লেকবডিটো এণ্ড তুমি তেতিয়া মেজাৰ কৰি আছা some sort of instrument দি যে কোন ফ্ৰিকুৱেঞ্চিত কিমান এনাৰ্জি ওলাই আছে ৰাইট তুমি দেখা পাবা যে ফ্ৰিকুৱেঞ্চি একদম কম যেতিয়া সেই কম ফ্ৰিকুৱেঞ্চিত বহুত কম এনাৰ্জি ওলাই আছে দেন তুমি স্কেন কৰি কৰি এটা পাৰ্টিকুলাৰ ফ্ৰিকুৱেঞ্চিত যেতিয়া যাবা মেক্সিমাম হ'ব দেন আকৌ সেই ফ্ৰিকুৱেঞ্চিটো তুমি ক্ৰছ কৰিবা মিটাৰ দি দেন তুমি চাবা কি মানে এতিয়া এনাৰ্জি আকৌ মানে কমি আহি আছে এটা টাইমত অলমষ্ট জিৰ' হৈ যাব চ' এনেকুৱা টাইপৰ এক্সপেৰিমেণ্টেল ডাটা পইণ্টছ থাকিব যিটো তুমি যদি স্মুথলি হেৰি কৰি দিয়া জাষ্ট লাইক তোমাৰ প্ৰিজম কৰিছিলা যেনেকুৱা ৰাইট এনেকুৱা টাইপৰ আহিব না যদি লেটছ চে এটা নেক্সট টেম্পাৰেচাৰত ছেট কৰিলা অলপ হায়াৰ টেম্পাৰেচাৰত দেন আকৌ হায়াৰ টেম্পাৰেচাৰত আছে এতিয়া তোমাৰ ব্লেকবডি দেন ৰেডিয়েশ্যন ওলাই আছে আকৌ তুমি ফুল এক্সপেৰিমেণ্টটো আৰু এটা টেবিলত ৰিপিট কৰিবা দেন নিউ পইণ্টছ আহিব এইবিলাক এনেকুৱা টাইপৰ হ'ব মানে কি সেম শেপৰ বাট তোমাৰ পিকটো অলপ এইফালে ঠিক আছে এণ্ড দেন ইভেন হায়াৰ টেম্পাৰেচাৰ শেপ সেম বাট পিকটো অলপ এইফালে চ' পিক শিফ্ট হৈ থাকিব ৰাইট এইটো তোমাৰ কেনেকুৱা হ'ব লেমডা proportional to 1/t টাইপৰ কাৰ্ভ চ' তাৰমানে হ'ল টেম্পাৰেচাৰ যদি বঢ়াই থাকা দেন লেমডাটো লোৱাৰ এণ্ড লোৱাৰ লেমডাত কি হ'ব পিক হ'ব চ' এইটো ফ্ৰিকুৱেঞ্চি আছে সেইফালে মুভ কৰিব ঠিক আছে চ' মানে কি তোমাৰ এটা পাৰ্টিকুলাৰ টেম্পাৰেচাৰত ধৰা 800 ডিগ্ৰী চেলচিয়াছত এটা ষ্টিল যদি তুমি গৰম কৰা 800 ডিগ্ৰীত এইটো কাইণ্ড অফ ৰেড হ'ব দেন 1000 ডিগ্ৰী চেলচিয়াছত এইটো কি হ'ব য়েলো হ'ব বুজিছা আৰু হায়াৰ চাৰ্টেইন 1800ত গ'লে ব্ৰাইট য়েলো আৰু হোৱাইট টাইপৰ হ'ব তাৰমানে ফ্ৰিকুৱেঞ্চি যিমান বেছি টেম্পাৰেচাৰ ফ্ৰিকুৱেঞ্চি সেইফালে শ্বিফ্ট হৈ আছে আৰু ৱেভলেংথ কমি আছে
ওকে বাকি শেপ ৰেড মানে কি মই আগত কৈছো ৰেডত ম্যাক্সিমাম এইটো ধৰা ৰেড ওকে এইটো ধৰা 800 ডিগ্ৰী সেলসিয়াছত এক্সপেৰিমেন্টটো কৰিছা তুমি এনেকুৱা কাৰ্ভ পাইছা তাৰ এই যে পিক ভ্যালু এইটো করসপন্ড টু লেটস সে রেড সো ম্যাক্সিমাম রেড হৈ থাকিব দেন বাকি ব্লুসও থাকিব বাট এইবিলাক মিনিমাম ওকে অলরাইট এইটো কার্ভ কি বস্তু ওকে সো দিস ইজ ধৰা সিম্পলি তুমি এটা স্টিল গৰম কৰিছা এট 800 ডিগ্ৰী সেলসিয়াস লৈ গৈছা ৰাইট এইটো লাগিব অলমোস্ট ৰেড ইটস ৰেড বাকি কালার বিলাক তুমি ধৰা তাত একচুয়ালি যদি ফ্রিকুয়েন্সি বা ওয়েভলেংথ কালাৰৰ যদি কিবা এটো কি হয় স্পেক্ট্ৰোমিটাৰ যদি তুমি দেখা তুমি দেখা পাবা যে তাত একচুয়ালি ব্লুও আছে ওকে এন্ড ইনফ্রারেডও আছে ইয়েলো আছে সব কালারই আছে বাট সেইবিলাক মানে সেই সাইডত পৰি আছে সাইডত মানে কি এমাউন্টটো চোৱা মিনিমাম ম্যাক্সিমাম রেড সেইকাৰণে রেড যেন লাগে সো এইটো হল তুমি স্পেক্ট্ৰোমিটাৰ দি দেখিছা কোন কোন ফ্ৰিকুৱেন্সিত লাইট ওলাই আছে 800 ডিগ্ৰী ওকে সো কাৰ্ভটো এনেকুৱা হ'ব এতিয়া যদি তুমি এইটো ধৰা 1000 অৰ 1200 ডিগ্ৰী টেম্পাৰেচাৰত লৈ যোৱা দেন কি হ'ব এইটো হেৰি টাইপৰ ব্ৰাইট ইয়েলো হৈ যাব ইয়েলো টাইপৰ হৈ যাব কালাৰটো ষ্টিলৰ আগতে ৰেড আছিল এতিয়া ইয়েলো ওকে সো ইয়েলোটো ধৰা এই ৰিজনত এতিয়া পিক টু শিফট হৈ গৈছে নে আগতে পিক টু ইয়াত আছে এতিয়া এইফালে গৈছে হায়াৰ ফ্ৰিকুৱেন্সিত গৈছে দেন আকৌ যদি স্পেক্ট্ৰোমিটাৰ দি চোৱা এতিয়া চাবা যে এতিয়া মোষ্টলি ইয়েলো বাট ৰেডও আছে বাট বহুত কম এই সাইডত তলত পৰি আছে এন ধৰা ব্লু আল্ট্ৰাভায়োলেট এইবোৰো আছে বাট বহুত কম হায়াৰ ফ্ৰিকুৱেন্সিছ বিলাক দেন আকৌ যদি তুমি 1800 ডিগ্ৰী সেলসিয়াছত লৈ যোৱা দেন কালাৰটো আকৌ চেঞ্জ হ'ব মেইন যেটো ফ্ৰিকুৱেন্সি তেতিয়া ব্ৰাইট ইয়েলো আছিল তো ব্ৰাইট অৰ হোৱাইট ইজ ইয়েলো হৈ যাব তাত তুমি স্পেক্ট্ৰোমিটাৰ দি চালে গম পাবা যে ৰেডও অলপ অলপ আছে ব্লুও আছে বাট মেইনলি হেই পিকটো তাৰ বেলেগ এটা কালাৰত তো সিম্পলি তেনেকুৱা হেৰিও আছে ষ্টাৰ্স ফৰ এক্সাম্পল কিছুমান ষ্টাৰ্স ৰেড হয় কিছুমান ষ্টাৰ্স ইয়েলো হয় আমাৰ সান যেনেকুৱা হোৱাইট ষ্টাৰ ঠিক আছে কিছুমান ষ্টাৰ ইভেন ব্লুও হয় এইবিলাক আমি খালি এনে দেখা নাপাওঁ কাৰণ সানটো আমাৰ সবতকৈ ওচৰত বাট যদি জেমছ ৱেব টেলিস্কোপৰ ডেটাবিলাক তোমালোকে চোৱা গৈ বহুত ইণ্টাৰেষ্টিং ফটোজ আছে ৰাইট JWSTৰ ফটোবিলাক চাবা তাত মানে বাট তাত বেসিক্যালি আমি ইনফ্রাৰেড বেছি দেখা পাওঁ সো স্টাৰ্স বিলাকৰ কালাৰ চাই আমি কি দেখা কোৱাচোন এটা যদি আমাৰ সান আছে কি ইয়েলো স্টার হোয়াইট স্টার রাইট এন্ড এটা ব্লু স্টার আছে কোনটো টেম্পারেচার বেশি হ'ব ব্লুৰ বেশি হ'ব রাইট হায়ার ফ্রিকুয়েন্সি আমি হায়ার টেম্পারেচার সো স্টার্স বিলাকো ব্ল্যাক বডিৰ নিচিনা অ্যাক্ট কৰে ওকে এতিয়া কোয়েশ্চন কোনটো এটা কাম কৰা এটা কাৰ্ভে আমি এনেকুৱা এটা আকাৰ কাৰণে প্ৰবলেম হৈছে মই এনেকুৱা কৰি দিম তুমি এক্সপেৰিমেন্ট কৰিছা তোমাৰ টেবল এটা পাৰ্টিকুলাৰ টেম্পাৰেচাৰত তোমাৰ এক্সপেৰিমেন্ট সেট কৰিছা সো লেটস সে 800 ডিগ্ৰী সেলসিয়াছত তুমি এক্সপেৰিমেন্ট কৰি আছা বেসিক্যালি তুমি কি চেঞ্জ কৰি আছা নাথিং তুমি বেলেগ বেলেগ ফ্ৰিকুৱেন্সিত চাই আছা কিমান এনাৰ্জি ওলায় সো এইটো হল ইউ অফ নিউ ডি নিউ বস্তুটো এইটো কি ধৰা সাম নিউ ফ্রিকুয়েন্সি এইটো ধৰা নিউ এক্সিস তো সার্টেন নিউ তুমি গলা গৈ নিউ আৰু নিউ প্লাস ডি নিউ ওই স্মল উইথত কিমান এনার্জি মানে এই উইথটো হল ধৰা ডি নিউ ইয়াত কিমান এনার্জি ওলাই আছে এইটো তুমি ইয়াত নিউ নোট কৰিবা ধৰা নিউ 1 and then hey u1 d new 1 লিখিবা রাইট এনেকুৱা কৰি কৰি টেবলটো ফিল কৰিবা তোমাৰ ডেটা আহিব আহিলে কাৰ্ভটো এনেকুৱা টাইপৰ হল ওকে নেক্সট তোমাৰ এক্সপেৰিমেন্ট আকৌ ফৰ some 1000 degree Celsius so basically again new measure কৰিবা তুমি
and then correspondingly kiman energy ulai ase. So for that new 1 new 2 enekwa, then yat akou tomar data ahibo. When you draw that for again eta dhora 1800 degree Celsius, and this will look like this. Etia tumi jodi suaten jen lagibo okay just higher je hoi ase teneko nohoy ei fale shift hoi ase okay eitu eta value asil particular certain frequency eitu olop ei fale eitu aru ei fale goise mane peak the color of tula energy heitu higher and higher frequency fale goi ase okay. So আমি যদি এতিয়া পিক ভ্যালু এইটো এক্সপেরিমেন্ট হল তোমালোকে কৰি দিছা ওকে এনেকা ধৰা তুমি পাঁচটা এক্সপেরিমেন্ট কৰিছা পাঁচটা এক্সপেরিমেন্টত নেক্সট কি কৰিবাই পিক ওয়েভলেংথ টু কি ফ্রিকোয়েন্সি তো পাইছা তার করসপন্ডিং সি বাই ল্যামডা করলে ওয়েভলেংথ পোৱা যাব রাইট এই পিক ফ্রিকোয়েন্সি এন্ড টেম্পারেচার পিক ফ্রিকোয়েন্সি এন্ড টেম্পারেচার পিক ফ্রিকোয়েন্সি এন্ড টেম্পারেচার হেইটো যদি এতিয়া বেলেগকে তুমি প্লট কৰা এই ফালে তোমার রাখিবা কি টেম্পারেচার এই ফালে পিক ফ্রিকোয়েন্সি এই পয়েন্ট বিলাক দেন এটা হেৰি নিচিনা আহিব টি এই ফালে যদি টি থাকে এই ফালে যদি পিক ফ্রিকোয়েন্সি ওয়েভলেংথ যেটো ফ্রিকোয়েন্সি করসপন্ডিং দেন এইটো আহিব তোমাৰ ল্যামডা প্রপোর্শনাল টু 1/t এনেকুৱা টাইপৰ কারণ কি তুমি তো দেখিছিলা যে টেম্পারেচার বঢ়ালে ফ্রিকোয়েন্সি পিক ফ্রিকোয়েন্সি বাঢ়ি যায় তার মানে পিক ওয়েভলেংথ কমি যায় সো এনেকুৱা টাইপৰ এইটো এটা লৰ নাম আছে ওয়াইনস ল এইবিলাক আমি হেৰি কৰিম ডিৰাইভ কৰিম বাট আজি আমি ডিৰাইভ কৰিম এই কাৰ্ভটো ওকে এটা ফিক্সড টেম্পারেচাৰত এটা ফিক্সড টেম্পারেচার ধৰি লওঁ আমি টি এন্ড অনলি দিস এক্সপেরিমেন্ট এটা ফিক্সড টেম্পারেচাৰত ফ্রিকোয়েন্সিৰ লগত আমাৰ এনার্জি কেনেকুৱা ভেৰি কৰে কোন ফ্রিকোয়েন্সিত কিমান এনার্জি ওলাই আছে হেইটো আমি ডিৰাইভ কৰিম আজি ওকে জাস্ট দিস কার্ভ বেলেগ বেলেগ টেম্পারেচার কাৰণে নহয় এনার্জি কার্ভ নহয় কোনটো ইয়েস কোনটো ফ্রিকোয়েন্সিত কিমান এনার্জি ওলাই আছে হেইটো একদম পিক এনার্জি কোনটো Yes, এটা particular মই যে কলো তোমাৰ 800 ত ৰেড হৈ থাকিব সো ৰেড টু corresponding frequency হেইটো তোমাৰ পিক হৈ আছে ৰাইট বাকি বিলাক কম বুজিছা নেকি বস্তুটো ক্লিয়ারলি এটা টেম্পারেচার ব্লু স্টার যে তার টেম্পারেচার এটা আছে রাইট এই পার্টিকুলার টেম্পারেচারত স্টার টু এ ম্যাক্সিমাম ব্লু ফ্রিকোয়েন্সিত এনার্জি রিলিজ কৰি আছে সেইকাৰণে এই ব্লু বুলি দেখা পাও আমি বুজিছা এই যে ধৰা সার্টেন থিংস এই এটা তো ব্ল্যাক কালার এই পেইন্ট যেটো ব্ল্যাক পেইন্ট আছে রাইট রুম টেম্পারেচার যে আছে এই রুম টেম্পারেচার এই ম্যাক্সিমাম জাস্ট ব্ল্যাক অর ইটস নট এমিটিং এনি ভিজিবল কালার বুজিছা এইটো হিট আপ কৰিলে ইটস নট এ গুড এক্সাম্পল একচুয়ালি পুৰি যাব পিওর স্টিলৰ পিস হলে গম পাবা এটা স্টিলৰ পিস at room temperature so okay slightly তুমি হিট কৰিছা so around 800 degree heat up কৰিছা এটা স্টিলৰ পিস কি কালার হয় রেড টাইপৰ কালার হয় রাইট এইটোৰ কথাটোৰ মানে হল যে ই তাৰ যিমানখিনি এনার্জি রিলিজ কৰিব লাগে almost everything red frequency red wavelength release kori ase that's why it looks like red bujisa so ei je around the 2 point a whole point a to peak red tar around the red ei thakibo ki hobo slightly dark red slightly bright red but red right so ei point to tumi je ei pointer around mane full red or jitu band ase হেই রেডর ব্যান্ডতে ম্যাক্সিমাম এনার্জি রিলিজ কৰি আছে 800 ডিগ্রি যদি গরম কৰা তুমি এটা এৰি স্টিলৰ পিস এইটো মানে হল এইটোৱে
বা তুমি যদি ভালকে এটা স্পেক্ট্ৰমিটাৰ লৈ চোৱা দেন তুমি দেখা পাবা ইয়েছ সব মেক্সিমাম 99% ধৰা ৰেডত এনাৰ্জি ওলাই আছে বাট অলপ 1% or less than that তাত ব্লু ৰেঞ্জতো ওলাই আছে ভায়োলেটো সেইকাৰণে আমি দেখা নাপাওঁ মিনিমাম that's the meaning of this card বুজিছা তুমি কোন ফ্ৰিকুৱেন্সি বহুত লোৱাৰ ফ্ৰিকুৱেন্সিছ ইনফ্ৰাৰেডত চাই আছা ইনফ্ৰাৰেডত কিমান বা এনাৰ্জি ওলায় ওকে বেছি নাই লাহে লাহে ভিজিবল গ্ৰেডত গৈছা এনাৰ্জি বহুত ৰেডিয়েট হৈ আছে এইটোত এণ্ড দেন আকৌ গৈ অলমষ্ট ৰেড যেতিয়া ক্ৰছ হ'ল ওকে চাম পিংকিছ হৈ আছে অৰেঞ্জ ওকে এইফালে কি চাবা তুমি এতিয়া কমি আহি আছে এনাৰ্জি এণ্ড দেন তোমাৰ য়েলোত আৰু কমি গৈছে য়েলোত অলমষ্ট নো এনাৰ্জি দেন আৰু আকৌ ওপৰত যদি যোৱা তুমি অলমষ্ট নাই এনাৰ্জি ৰিলিজড এই যে বহুতটা কালাৰ আছে মানে উইথ টেম্পাৰেচাৰ যদি কেলিকুলেট কৰিছে এটা টেম্পাৰেচাৰ at certain temperature always all colors আছে বুজিছা at all temperature any temperature লোৱা all colors radiate হৈ আছে just at that temperature তাৰ peak এটা কালার থাকিব এই টেম্পারেচার বঢ়ালে তাৰ পিকটো জাস্ট শিফট হ'ব কোন ফ্ৰিকুৱেন্সি দি বেছি ৰিলিজ কৰিব বাট ই অলৱেজ ৰিলিজিং ইন অল কালাৰ্স বুজিছা হেটো টেম্পাৰেচাৰ এক্সিড কৰি আমি আৰু বেছি যাব আৰু কালাৰটো হায়াৰ ফ্ৰিকুৱেন্সিত যাব আনলেছ এণ্ড আনটিল তোমাৰ এইটো মেল্ট হৈ কমপ্লিটলি ইভাপৰেট হৈ গ'ল দেন প্লাজমা হৈ যাব ওকে So, আমি আজি for a certain temperature curve to যিটো হয় এইটো কেনেকুৱা মানে mathematically function to Planck যিটো পাইছিল সেইটো derive কৰিম like this okay আমাৰ আজিৰ কাৰণে peak is not important এনেকুৱা টাইপৰ কাৰ্ভ আছে এই ইউ নিউ ডি নিউ বস্তুটো হ'ল জাস্ট ডেফিনেশ্যন মই কৈ দিওঁ ইউ নিউ ডি নিউ হ'ল পাৰ ইউনিট সাৰফেস এৰিয়াৰ পৰা কিমান এনাৰ্জি ওলাই আছে ইন এ সাৰ্টেন লেটস সে ইউনিট এমাউন্ট অফ টাইম পাৰ সেকেন্ড ধৰা ওকে সো ব্ল্যাক বডি এটা আছে তাৰ এই ইউনিট স্কয়াৰৰ পৰা কিমান এনাৰ্জি ওলাই আছে পাৰ সেকেন্ড এইটো আমি simply calculate কৰিম এইটো quantity দি and d nu কিয় in certain frequency nu and d nu of course আমি তুমি কেতিয়াও exact frequency ইমান কেতিয়াও ক'ব নোৱাৰা ৰাইট আমাৰ এটা ৰেঞ্জ তো লাগিব কাৰণ কোনো বস্তু exact নহয় continuous anything is not exact তাৰ এটা ৰেঞ্জ লাগিব কাৰণ exact মানে কি তোমাৰ ইনস্ট্ৰুমেন্ট ইমান প্ৰিসাইজ নেকি যে তুমি হসাকে ধৰা 340.000000150 এনেকুৱা টাইপৰ এক্সাক্ট এইটো হল ফ্ৰিকুৱেন্সি নেভাৰ তোমাৰ ইনস্ট্ৰুমেন্ট এইটো আৰু 340.0005 এণ্ড ধৰা 339.999995 এইবিলাক তোমাৰ ইনস্ট্ৰুমেন্টে সেম ভ্যালুৱে দেখাব তোমাৰ ইনস্ট্ৰুমেন্টৰ যেটো ইভেন ভোল্টমিটাৰ এমিটাৰ কিমানখিনি হেৰি থাকে ডেসিমেল তোৰা 3 or 4 ডেসিমেল থাকিব তাৰপিছত একেই দেখাব so that's why আমি এটা certain range so at this so তোৰা 339 plus minus 339 or center কৰি তাৰ aroundত এটা slight range লাগিব so সেইকাৰণে আমি কৈছো নিউ এণ্ড নিউ প্লাস ডি নিউৰ মাজত so এই কাৰ্ভত ধৰা certain point এইটো হল নিউ so ইয়াৰ পৰা এটা infinitesimally thickness এই particular frequency range so এইটো নিউ and this point হল নিউ এইটো হল নিউ plus d নিউ এই ৰেঞ্জত কিমান এনাৰ্জি নহলে এটা পইণ্ট হলে এনেও কিমান এনাৰ্জি জিৰো হ'ব ৰাইট ইন্টিগ্ৰেট কৰাছো এই লাইনত কিমান এনাৰ্জি জিৰো কাৰণ দিস টু দিস নিউ টু নিউ হৈ যাব ইন্টিগ্ৰেশন so at least new to new plus d new
তেতিয়াহ'লে তুমি এইটো এটা ভ্যালু পাবা ৰাইট ওকে এতিয়া এইটো বুজা গৈছে সো ফার্স্ট এসাম্পশন হল যে আমার ব্ল্যাক বডি যেটো কেভিটি দি বনায় মই কৈছিলো লাস্ট ক্লাছত বা আগৰ ক্লাছত কেভিটি টাইপ বস্তু দি যা এটা হোল থাকিব যিমান লাইট আহি হুমাব উলাব নোৱাৰে এনেকুৱা টাইপৰ বস্তু পিন হোল এটা থাকিব এন ইফালে এনেকুৱা এটা বস্তু থাকিব সো লাইট আহি হুমাই কি হ'ব ৰিফ্লেক্ট হৈ ভিতৰত এনেকুৱা কৰি থাকিব ফৰএভাৰ সো এই পিন হোলৰ মাউথ যেটো আছে এটো আমি ব্ল্যাক বডি হিচাপে কব পাৰো কিয় এনিথিং হুমালে নোলায় সো ইটস ব্ল্যাক ওকে ব্ল্যাক যেন দেখা পাবা হোলৰ নিচিনা রাইট সো এইটো টেম্পারেচার এটা ফিক্সড আছে বলি এসিউম কৰিম সেকেন্ডলি ওয়াল বিলাক পারফেক্টলি রিফ্লেক্টিং মানে যেটো তাত গৈ লাগে হেতু রিফ্লেক্ট হবই ওকে এই দুটা অ্যাসাম্পশন আছে এই দুটা অ্যাসাম্পশন ধৰিছিল ৰেলি লর্ড রেলি and Sir James Jones দুজন ব্রিটিশ physicist okay দুজনে end of 1890s late 1890s এটো ক্যালকুলেশন কৰি আছিল কিয় কাৰণে তেওঁলোকে ভাবিছিল এই কাৰ্ভটো থিওৰিটিক্যালি কিয় আহে এনেকুৱা ম্যাথমেটিক্যাল ফাংশনটো আমি ডিৰাইভ কৰিম বুলি তেওঁলোকে ক্যালকুলেশন কৰি আছিল সো তেওঁলোকে ফার্স্ট অ্যাসাম্পশন কৰিছে নেটওয়ার্ক টাইপৰ দুটা বস্তু থার্ড এতিয়া স্টেপস বিলাক কেনেকুৱা হ'ব ফুল মানে স্ট্র্যাটেজি টু কি প্ল্যান টু কি এটো এটা প্রবলেম দিয়া গৈছে তোমালোকে কি কৰিবা এতিয়া থার্ড অ্যাসাম্পশন অর এটো হবই ধৰিছে যে যেহেতু ওয়ালসৰ ভিতৰত আহি ব্লক হৈ যাব সো ওয়েভসে স্ট্যান্ডিং ওয়েভ ফর্ম কৰিব স্ট্যান্ডিং ওয়েভ তোমালোকে কত পাইছা ফর এক্সাম্পল গিটারত স্ট্যান্ডিং ওয়েভ ফর্ম হয় মানে দুটা সাইড যদি টাইট থাকে এটা স্ট্রিংৰ তেতিয়া তাৰ ওয়েভস বিলাক কেনেকুৱা হয় এনেকুৱা স্টার্ট হ'ব ইফালে যাব গৈ আকৌ রিফ্লেক্ট হ'ব আকৌ রিফ্লেক্ট হ'ব আকৌ রিফ্লেক্ট হ'ব সো বেসিক্যালি এনেকুৱা টাইপৰ ওয়েভ ফর্ম হ'ব তাত এনেকুৱা কৰি থাকিব ৰাইট এবিলাক হল স্ট্যান্ডিং ওয়েভ নট ট্ৰেভেল কৰি কতবা যাব ব্লকড হৈ আছে রাইট সো স্ট্যান্ডিং ওয়েভ ফর্ম হয় সো এটা ডাইমেনশন যদি ধৰা যদি এনেকুৱা লাইট আহি হুমায় আর এনেকুৱা কৰি থাকে যিকোনো এটা সাইডত to be theoretically one dimension যদি থাকে then standing wave এনেকুৱা হয় two dimensional যদি ধৰা এই সারফেস টু জাস্ট আছে and light just এই প্লেনত মুভ কৰিব ধৰা এইটো ধৰা এটা টু ডিমেনশনাল বক্স রাইট সো লাইট বিলাক কেনেকুৱা রিফ্লেক্ট কৰিব ইয়াত আইদার এইফালে or নহলে এনেকুৱা or নহলে এনি মিক্স রাইট এনেকুৱা রিফ্লেক্ট হ'ব ওকে or three dimension হলে কেনেকুৱা in any direction but standing wave form হ'বই ক্লোজ যদি থাকে কোনা কোনি এনেকুৱা diagonally হ'ব পাৰে standing wave or condition কি এইটো ক'ব লাগিব তোমালোকৰ এটা বক্সৰ লেংথ ধৰা এইটো যদি লেংথ L হয় আর ওয়েভ টুৰ ওকে ওয়েভ টুৰ ওয়েভলেংথ যদি ল্যামডা হয় কি কানেকশন আছে দুটাৰ মাজত ফার্স্ট লজিক টু ফর্মুলা মনত ৰাখিব নালাগে কিয় আছিল এই ফর্মুলাটো why এটা কন্ডিশন যে এন্ডত গৈ 0 হ'ব লাগিব তো এন্ডত তো বন্ধ আছে স্টিং তাতো তো টাইড বান্ধা আছে সো এই এন্ডটো তো মুভ কৰিব নোৱাৰে রাইট এটো মুভ কৰিব নোৱাৰে সো এট মিনিমাম কি হ'ব এইটো হ'ব মিনিমাম ম্যাক্সিমাম এনেকুৱা হ'ব পাৰে বাট এনিৱে এই দুটা 0 হ'ব লাগিব and then আকৌ যদি আৰু হ'ব লাগে এনেকুৱা হ'ব লাগে হ'ব but then it can go on just end বিলাক 0 হ'ব লাগিব right so প্ৰথমটো ধৰা এইটো মানে কি actually যদি allow কৰা তুমি এইটো ইয়াত গৈ এনেকুৱা উঠিলে হয় right but ইয়াত string শেষ হৈ গৈছে
Now this would be a complete wave, meaning this would be lambda. এইটো length lambda হ'ব লাগিছিল, but তোমাৰ হাফত string to tight. তাৰ মানে minimum তোমাৰ এই length equal to lambda by 2 হ'ব, right? Next to চোৱা, next to কি? Next to এইটো কি? এটা lambda হৈছে, so that means L equal to 2 lambda by 2, right? Lambda হল. Third to চোৱা this, এইটো এটা lambda হৈছে and then half lambda, right? So it's 3 lambda by 2 lambda by 2 lambda by 2, so all equal to 3 lambda by 2. Okay, এইটো তোমালোকৰ মানে crystal clear এইবোৰ মনত থাকিব লাগিব. So L general L equal to n lambda by 2. Waves and oscillations or results এইবোৰ. Any sort of wave যদি standing wave কৰে এইটো maintain হ'বই লাগিব, এনেকুৱা হ'বই লাগিব, only then standing wave form হ'ব. Okay, সেই কাৰণে particular কেইটা resonance frequency থাকে organ pipeৰ, তোমাৰ এইবিলাকৰ লগত যদি ম্যাচ কৰে তেনেহলে কি হ'ব? সাউন্ড ওলাব. টিউনিং ফৰ্ক দি এক্সপেৰিমেন্ট কৰিছিলা নেকি? পাইপডাল থাকে, ঠিক আছে, পাইপৰ কাৰণে এটা পাৰ্টিকুলাৰ এনেকুৱা নেচাৰেল ষ্টেণ্ডিং ৱেভৰ ফ্ৰিকুৱেঞ্চি আছে. ফ্ৰিকুৱেঞ্চিবিলাক কেনেকুৱা হ'ব? লেমডা ইকুৱেল টু 2L by n এনেকুৱা টাইপৰ. চ' n ইকুৱেল টু 1 হ'ব ফাৰ্ষ্ট, n ইকুৱেল টু 2 হ'ব, 3 হ'ব, এইবিলাক লেমডাই এলাউড, বুজিছা? এল এটা দিয়া আছে তোমাৰ পাইপ বাছিৰ, ৰাইট? এটা পাৰ্টিকুলাৰ এল আছে, এইটো দি মাৰা যেতিয়া এলটো সৰু কৰি আছা, তুমি দীঘল কৰি আছা, বেচিকেলি এনেকুৱা যে কৰি আছা, এইটো বন্ধ কৰিলে ইয়াতলৈকে লেংথ, এইটো কৰিলে ইয়াতলৈকে লেংথ, এইটো কৰিলে ইয়াতলৈকে লেংথ, বেচিকেলি. চ' সেই লেংথ চেঞ্জ কৰি আছা, একৰ্ডিংলি তোমাৰ ৱেভ লেংথ চেঞ্জ হৈ আছে. চ' ডিফাৰেণ্ট চাউণ্ড ওলাই আছে, ৰাইট? চ' অৰ্গেন পাইপ হ'ল এটা পাইপ যাৰ এনেকুৱা নেচাৰেল কেইটামান ফ্ৰিকুৱেঞ্চিজ থাকিবই অলৱেজ. এতিয়া তোমাৰ টিউনিং ফৰ্কটোৰ ফ্ৰিকুৱেঞ্চি যদি তাৰ এটা হেৰিৰ লগত মেচ হয় তেনেহ'লে তুমি টিউনিং ফৰ্কটো মাৰিলে চাউণ্ড ওলাই আহিব পাইপৰ পৰা, কে ওলাই আহিব. ইনফেক্ট কেতিয়াবা এটা ৰুমৰ লগত তোমাৰ ভইচৰ যিটো ফ্ৰিকুৱেঞ্চি আছে, চ' মোৰ ভইচৰ ফ্ৰিকুৱেঞ্চি কোনোবা এটা পাৰ্টিকুলাৰ ৰুমত গ'লে সেইটোৰ লগত মেচ হৈ যাব, ৰেজনেঞ্চ বুলি কওঁ. এভৰি ৰুমৰ এনেকুৱা এলাউড ফ্ৰিকুৱেঞ্চিছ আছে, ৰুমটোৰ লেংথৰ ওপৰত ডিপেণ্ড কৰিব. অ'কে, হায়াৰ দ্য লেংথ, বিগাৰ দ্য লেংথ, বিগাৰ দ্য ৱেভ লেংথ. বিগাৰ ৱেভ লেংথ মানে লেছ ফ্ৰিকুৱেঞ্চি, মানে ডিপাৰ টাইপৰ চাউণ্ড. সেইকাৰণে সৰু সৰু হেৰিবিলাক বাছিবিলাকৰ চাউণ্ড কেনেকুৱা শ্ৰিল হয় আৰু ডাঙৰবিলাকৰ হয়, ৰাইট? ছেইম ৰিজন. এনিৱে, ৱেভছ এণ্ড অচিলেশ্যনৰ ক্লাছ হৈ যাব পিছত, এইটো হ'লে আগবাঢ়িব নোৱাৰোঁ. চ' এটলিষ্ট তোমালোকে এইবিলাক ৰিভাইজ দিবা, ইটছ ভেৰি ইম্পৰ্টেণ্ট. অ'কে, চ' দিছ ইজ দি কণ্ডিশ্যন টু কি? ষ্টেণ্ডিং ৱেভ হোৱাৰ কণ্ডিশ্যন ওৱান ডিমেনশ্যনত তোমাৰ এল ইকুৱেল টু এন লেমডা বাই 2 হ'ব লাগিব, ৰাইট? অৰ এন ইকুৱেল টু 2L বাই লেমডা. এইটো ওৱান ডিমেনশ্যনত. 3 ডিমেনশ্যনত ইচ ডিমেনশ্যন যদি ধৰা, then nx equal to some 2L by 2, ny equal to some 2L by lambda, and then nz equal to 2L by lambda. এনেকুৱা কণ্ডিশ্যন ছেটিছফাইড হ'ব লাগিব. and in general any direction of standing wave যদি হ'ব লাগে, then the condition combines to become this: nx square plus ny square plus nz square equal to 2L by lambda whole square. This এই n বিলাক কি? ইন্টিজার্স. ওকে, এই nx ny nz 0 1 2 3 dot dot dot, but at the same time তিনিটা 0 নহব. ওকে, they can start from 0 1 2 3, বা ধৰা তুমি এইটো 0 লৈছা, এইটো 0 লৈছা, তেতিয়া এইটো 1 at least ল'ব লাগিব,
নহ'লে কি হ'ব তিনিটা জিৰ' বহালে দ্যাট মিন্স দেৰ আৰ ন' ৱেভছ চ' সেইটো কনচিডাৰ কৰি কি লাভ ৱেভছে নাই আমাৰ ইণ্টাৰেষ্টিং কেছেই নহয় চ' এটলিষ্ট এটা ৱেভ আছে চ' এইবিলাক কি হয় এই কণ্ডিশ্যনটো এইটো বুজিছা এক্সপ্লেইন কৰিলোঁ জাষ্ট ওৱান ডিমেনশ্যন থাকিলে কি কণ্ডিশ্যন লেমডা বাই 2ৰ মাল্টিপল হ'ব লাগিব মেটচ হ'ব লাগিলে ৰাইট চ' ইচ ডিমেনশ্যনত এক্স যদি ধৰা এটা ৱেভ হেৰি ডিৰেকশ্যন তাত এইটো ছেটিছফাইড ৱাইত এইটো ছেটিছফাইড জেডত এইটো ছেটিছফাইড যদি অনলি ওৱান ডিৰেকশ্যনত গৈ আছে ৱেভটো ৰাইট যদি জাষ্ট ইয়াত ফৰ্ম কৰে যদি জাষ্ট সেইফালে ফৰ্ম কৰে আৰু যদি জাষ্ট ধৰা এইফালে ফৰ্ম কৰে বা যদি ইন এনি ডিৰেকশ্যন ৰেণ্ডমলি ষ্টেণ্ডিং ৱেভ ফৰ্ম কৰিব লাগে দেন কণ্ডিশ্যনটো হ'ল দিছ অ'কে 2l by lambda whole square to equal to তিনিটা ইন্টিজাৰৰ স্কোয়াৰৰ সাম হ'ব লাগিব আৰু ইন্টিজাৰ কেইটাৰ ভ্যালু 0 1 2 3 এনেকুৱা থাকিব they can take any values just remember তিনিটা একেলগতে 0 নহব এইটো 0 0 1 হ'ব পাৰে 0 1 0 হ'ব পাৰে 1 0 0 হ'ব পাৰে or 1 2 3 any integer anything okay just minimal to যেতিয়া বহাবা don't put 0 everywhere এইটো কন্ডিশন ওকে এইটো সেকেন্ড কন্ডিশন কি তেওঁলোকে ধৰিছে যে এই যে কেভিটি যে আছে ব্ল্যাক বডি ৰেডিয়েশন যে ওলাই আছে কেভিটিৰ ভিতৰত লাইট হুমাই অর ইলেক্ট্রোম্যাগনেটিক ৰেডিয়েশন হুমাই এনেকুৱা ষ্টেণ্ডিং ৱেভ ফৰ্ম কৰি আছে ষ্টেণ্ডিং ৱেভ মানে কি যদি হসাকে আমি দেখা পাও লাইট দেন ধৰা ৰেড এটা লাইট আছে এন্ড ষ্টেণ্ডিং ৱেভ আছে এই হেৰিটো যে কেভিটিটো মানে আপনি এটা আকো এনেকা আহিছে এইটো নহলে কি ষ্টেণ্ডিং ৱেভ ফৰ্ম হ'ব অলৱেজ হ'ব বা এইটো নাথাকে যদি তুমি চান্সেছ কি আছে চোৱা লাইটটো এনেকুৱা হুমাই আহি এক্সাক্ট অপোজিট সাইডত পৰি ওলাই যাব পাৰে সেইকাৰণে এনেকুৱা এটা পিন পইণ্ট দিছে এক্সাক্ট পিনৰ ওপৰত পৰাৰ প্ৰবাবিলিটি বহুত কম ৰাইট সেইকাৰণে অলপ সাইডত লাগিলে লাইটটো বেণ্ড হৈ ট্ৰেপড হ'ব সেইকাৰণে এইটো দিছে সো ষ্টেণ্ডিং ৱেভ মানে হল ধৰা এনেকুৱা টাইপৰ ফৰ্ম হৈ আছে ইয়াত ৰিফ্লেক্ট হৈ থাকিব এনেকুৱা এইফালে কিবা এটা ৰিফ্লেক্ট হৈ থাকিব এইফালে ৰিফ্লেক্ট হৈ এইবিলাক হল ষ্টেণ্ডিং ৱেভ যদি আমি এটা লাইটৰ ৱেভলেংথ এক্সপান্ড কৰি দিব পাৰো so that we can really see the wave like this and ধোৱা সোৱা কিবা এটা দি দিও then standing wave will look like এটা springs and fix হৈ আছে বুজিছা এটা জাস্ট এনেকা ফিক্সড এটা স্প্ৰিং অন ইছে ফিক্স ও স্ট্ৰিংস এনেকুৱা কৰি আছে তেনেকুৱা টাইপৰ দেখা পাবা তুমি ওকে অলৰাইট সো এইটো হল এটা কন্ডিশন এইটো আমাৰ লাগিব nx square plus ny square plus n x square equal to 2l by lambda whole square. Let's call this n square some sort of together. Okay, ekelogote naam dilu n square. Okay, next our question hol ki measure koribo lagibo particular eta frequency nu and nu plus d nu মাজত কিমান এনার্জি আছে রাইট স্টার্ট করতে টাইম ওকে অলপ টাইম হ'ব নেক্সট আহা নাই নেকি হতে দেবাশিস 11টাৰ পৰা মই এনে মানে হেৰি কেডি সাৰে ক্লাস মই লম সো অলপ পিছত স্টার্ট কৰিম ঠিক আছে ধৰা 15 মিনিট তোমালোকৰ ক্লাস আছে নেকি ক্লাস নাই নেকি কি ক্লাস সিটি স্যার ক্লাস এতিয়া 11টাত আছে হৈছে নেকি আৰু 15 মিনিট লাগিব মোৰ নহলে আমি টপিক স্টার্ট কৰিব নোৱাৰো আজি সো নেক্সট টাস্ক তোমার আলটিমেট এইম কি যে আমার এই ব্ল্যাক বডি পার্টিকুলার এটা ফ্রিকুয়েন্সি নিউ আৰু নিউ প্লাস ডি নিউৰ মাজত কিমান এনার্জি ওলাই আছে হেইটো রাইট হেইটোৰ কাৰণে ইমান স্টেপস লৈ আছো আমি সো প্ৰথমে ধৰিলো টেম্পারেচার ফিক্সড আছে ভিতৰত স্ট্যান্ডিং ওয়েভস আছে এতিয়া এই স্ট্যান্ডিং ওয়েভস বিলাক কি আছে
কৈছোঁ তোমালোকক এনেকুৱা হ'ব পাৰে অৰ এনেকুৱা যিমানখিনি হায়াৰ হ'ব মানে হায়াৰ ফ্ৰিকুৱেঞ্চি সো যদি ড্ৰ কৰা ধৰা ওকে সো ফাৰ্ষ্ট টু এনেকুৱা টাইপৰ হ'ব ওৱান ডিমেনশ্যনত আঁকি আছোঁ ফৰ চিম্পলিচিটি এইটো লোৱেষ্ট কি লোৱেষ্ট ফ্ৰিকুৱেঞ্চি ৰাইট দেন হ'ব আমাৰ এনেকুৱা দেন কেনেকুৱা হ'ব লাইক দিছ and so on and higher all sorts of things right ধৰা ইয়াত এনেকুৱা তিনিটা আছে পিক দুটা পিক আছে তিনিটা পিক এনেকুৱা টাইপৰ এনেকুৱা হ'ব ইয়াত চাৰিটা পিক হ'ব and so on peaks বাঢ়ি থাকিব so all types of ভিতৰত standing wave চলি আছে কেভিটিৰ আমি ইন্টারেস্টেড সো যিমান হায়াৰ ফ্ৰিকুৱেঞ্চি চলি আছে সেইবিলাকেতো ওলাব ৰাইট ওলালে তো সেইকেইটাই ওলাব ৰাইট সো ষ্টেণ্ডিং ৱেভছ বহুত তেনেকুৱা ফৰ্ম হৈ আছে সো দ্যাটছ ৱাই কিছুমান লোৱাৰ ফ্ৰিকুৱেঞ্চি ৱেভ লিক হৈ ওলাই যায় কেতিয়াবা কিছুমান হায়াৰ ওলায় সো সেইবিলাক আমি ব্লেক বডি ৰেডিয়েশ্যন হিচাপে পাওঁ কুৱেশ্যন হ'ল ইয়াৰ মাজত আমি কত দেখি এনেকুৱা নিউ এইফালেতো certain eta frequency new ইয়াত লৈছো that will corresponding to certain value here ধৰা new okay and then new plus d new so ধৰা this plus this a2 range ধৰা তাত গৈ আমাৰ a2 range হয় so এই ৰেঞ্জত কিমান এনাৰ্জি এমিট হ'ব আমাৰ that is the question তাৰ মানে আমাৰ কি কৰিব লাগিব প্ৰথমতে কাউন্ট কৰিব লাগিব এই ৰেঞ্জৰ ভিতৰত কেইটা পসিবল ষ্টেণ্ডিং ৱেভ আছে ওকে কেইটা পসিবল ষ্টেণ্ডিং ৱেভ তাৰ ভিতৰত আছে এই ৰেঞ্জৰ ফাৰ্স্ট থিং এণ্ড দেন ইচ ষ্টেণ্ডিং ৱেভৰ এনাৰ্জি কিমান এই ৰেঞ্জত সাৰ্টেন ৰেঞ্জ ধৰা certain 10 to the power some 10 to the power 14 hertz to slightly more frequency or wavelength of dhora some 300 nanometers plus 300.5 nanometers hey range so that corresponds to this and this point pura okay ei majot prothomote count koriba problem hol keita ase and then individual eta energy kiman multiply koridle kiman energy totally ase ei range ot paisam right okay waves keita hobo ei range or bhitor possible and then each wave or energy kiman so first problem hol counting waves so waves kene ko count koriba so dhora etu particular lambda and into lambda plus d lambda range new or lambda eke kotha right new jodi some new to new plus d new higher jodi hoy lambda of some lambda ei phale ei range eta thakibo so ami ki korim certain lambda dhorilom hey lambda corresponding yat satisfy koribo lagibo etu and then lambda plus d new karone akou satisfy koribo lagibo and এই দুটাৰ ভিতৰত কিমান খিনিয়ে এটো স্যাটিসফাই কৰে those will be allowed any value allowed নহয় কিন্তু স্ট্যান্ডিং ওয়েভৰ এইটো স্যাটিসফাই কৰিব লাগিব ওকে সো এনেকুৱা হ'ব পাৰে জাস্ট তিনিটা ওকে অলৰাইট সো বেসিক্যালি এই ইকুয়েশনে আমাক কৈ দিব যে কোন কোনটা স্যাটিসফাই কৰে কি কৰিবা তুমি certain values bohaba let's say lambda eta value paisa okay lambda ei phale eta value bohai dim l amar jana ase wave tour etu eta number pam certain eta kiba eta number ahibo dhora 1 ahise for example 1 ahise ei phale lambda kiba eta value bohaisa l bohaisa and dhora etur answer 1 ahise then ei phale ki hobo lagibo এইফালে 1 হবো যিকোনো এটা এন্ড বাকি 0 হবো লাগিব
নহ'লে তো বেছি হৈ যাব ৰাইট এইটো 1 ল'বা এইটো 0 0 দেন এইটো 0 এইটো 1 এইটো 0 দেন এইটো 0 0 1 সো তিনিটা ৱেভ পসিবল তিনিটা ৱেভ পসিবল সেম ৱেভলেন্থৰ কাৰণে ৰাইট এইটো মিনিমাল 1 যদি আহে মই এক্সাম্পল কলো এইটো যদি 500 আহে দেন কিন্তু বহুত পসিবিলিটিজ আছে ৰাইট ধৰা এইটো যদি 500 ওলাই যায় তোমার ল্যামডা পার্টিকুলার ল্যামডাটোর কারণে ইয়ার ধরা আনসার আইছে 500 এইটো সাইডত or 2500 তেতিয়া কি হ'ব ইয়াত 1 and various combinations now possible তোমার এই ফালে তিনিটা ইন্টিজাৰৰ স্কয়াৰ মিলি 2500 আহিব লাগিব or তাৰকে বেছি থাকিব লাগিব ওকে দেন কি হ'ব স্যাটিসফাইড হ'ব তাতকে বেছি হ'ব সো কি তোমার ল্যামডা টু ল্যামডা প্লাস ডি ল্যামডা সো এই ল্যামডা লবা লৈ এটা নাম্বার ইয়াত আহিব সার্টেন নাম্বার হেইটোৰ ওপৰত থাকিব লাগিব তোমাৰ এই ফালৰ সাম বাট কিমান ওপৰত লৈকে যাব পাৰে ল্যামডা প্লাস ডি ল্যামডা লৈ যেটো নাম্বার পাবা হেইটোতকে কম থাকিব লাগিব বেছি বুজিছা সো ধৰা তুমি ফর এক্সাম্পল তোমার এই ল্যামডা এটা বহাইছা বহাই তুমি পাইছা এই ফালে 1 পাইছা এন্ড দেন ল্যামডা প্লাস ডি ল্যামডা বহাই তুমি কিমান পাইছা ধৰা 4 পাইছা এইটো ওকে সো এই ফালে আছে 1 1তকে ডাঙৰ হ'ব লাগিব এন্ড 4তকে কি হ'ব লাগিব সৰু হ'ব লাগিব কেনেকুৱা পসিবল 1 0 0 0 1 0 এইবিলাক 1ৰ কাৰণে হ'ব 2 ধৰিলু নেক্সট এটো 2 এটো 0 0 হলে 4 হ'ব yes allowed এটো 2 0 0 allowed এটো 0 0 2 allowed 4 হ'ব right or ধৰা 1 1 1 তেতিয়া 3 হ'ব total that is also less than 4 right greater than equal to 1 হ'ব 1 2 0 not possible 4 5 হৈ যাব right so amar teneko kori ami count kori pam keita possibilities ase websor buisa bostoro etu big number 1 aro 4 moi koisu usually yat thakibo kiba eta number some 1000 ar ei fale 1000.001 tar majot amar lagibo kiman khini possibilities ase okay mane logic to heitu je yat kiba eta lambda ase and then lambda plus d lambdas tar মাজত কিমান waves possible so ইমানো ধৰি তেনেকুৱা কাউন্ট কৰিব নালাগে লাকিলি তোমালোকৰ 0 1 বহাই এনেকুৱা কৰিব নালাগে কিয় কৈ আছো সিম্পল জিওমেট্ৰিক্যাল এটা সলিউশন আছে আমাৰ এই nx ny nz যে স্কয়ার ইকুয়াল টু সাম কনস্ট্যান্ট স্কয়ার ইটো দেখি তোমালোকৰ কি মনত পৰে ধৰা জাস্ট এইটো সাম nx square plus ny square equal to some constant square kihor equation circular equation right just circular equation tar mane ami jodi enekwa nx and ei fale jodi ny axis duta lo then ei2 eta circle hobo of radius 2l by lambda square right or ei2 moi n square koiso ei whole bostu to n square তার মানে n রেডিয়াসর এটা সার্কেল হবে এইটো n হব n রেডিয়াসর এটা সার্কেল হব n সার্কেল টু জাস্ট ইয়াত থাকিব কিয় nx বিলাক নেগেটিভ এলাউড নহয় 0 ৰ পৰা স্টার্ট হয় যদি তুমি নেগেটিভ দিয়া দেন এইফালে এনেকুৱা যাব এইফালে nx বাঢ়িব পাৰে এইফালে আহিব পাৰে ওকে ny এইফালে যাব পাৰে এইফালে যাব only then full circle হ'ব but যদি nx ny nz just 0 ৰ পৰা স্টার্ট হয় then just this quadrant but circle এইটো বুজিছা এইটো এটা সার্কুলার ইকুয়েশন তিনিটা নহয় তিনিটা ধৰিলে স্ফিয়াৰৰ ইকুয়েশন মোৰ ক্লাস আছে একচুয়ালি মই লম তোমালোকৰ ক্লাস অলপ 15 মিনিট পিছত লম কাৰণ নেক্সট মানে যেটো 11টা ক্লাস আছে হেইটো সিটি স্যার হেৰি কেডি স্যাৰে নলয় মই লম সো অলপ দেৰিকে স্টার্ট হ'ম ঠিক আছে আৰু ধৰা 10 মিনিট দিয়া বহা okay
সো এইটো এটা সার্কুলার ইকুয়েশন এন তিনিটা হলে এন জেড এইফালে ওলাই আছে রাইট সো এইটো বেসিক্যালি এটা স্ফিয়াৰৰ বা স্ফিয়াৰটোও ধৰা এনেকুৱা জাষ্ট এই ৰুমত থাকিব সেই ৰুমত নাযায় কাৰণ এন এক্স এন ৱাই এন জেড এক্সিছবিলাক জাষ্ট পজিটিভ এলাউড আগতে কৈছোঁ ইয়াত কি আছে এন এক্স এন ৱাই এন জেড টু 0 1 2 3 এনেকুৱা they cannot be negative okay so এতিয়া now the question is particular eta lambda লৈছো hey lambda karone eta n paisa eta n hoise eta sphere hoise now n plus lambda plus d lambda লৈছো lambda plus d lambda so radius to slightly change হৈ গল okay slightly bigger radius thora mane d lambda positive negative any hobo pare karone dangor or horu no issues okay dhora bigger so eitut olop radius to borhai dile ami ki pam aru eta circle pam basically but with a radius of now n plus dn eitu radius eitu hol amar dn length so first eta lambda jetu amar lower limit ধৰি lambda বহাই দিছো এটা ৰেডিয়াস আহিছে x square plus y square equal to some r square this is a circle of radius r ইয়াত আমাৰ of radius n nx square plus ny square equal to n square so one circle now upper limit কি কোন ৰেঞ্জত চাই আছো lambda plus d lambda so for that আকৌ বহাইছাম এতিয়া some radius r plus dr whole square so aru eta circle paisa ei circle to slightly dangor hobo so n asil etia n plus dn or whole square so n plus dn hol etia radius new radius ei circle to bujisa naki koa clearly tumi interested eta range ot ei fale tomar ki ase lambda bohaisa then certain n paisa radius circle hoise eta nx square plus ny square equal to p sum n square now upper limit bohaise lambda plus d lambda hetur karone correspondingly etu value change hobo right so that will be some key n prime square or key 2l by lambda plus d lambda এইটো হ'ব না ৰেডিয়াস টু এতিয়া আপাৰ লিমিট টু ইকুয়াল টু again nx square plus ny square so এইটো এটা ৰেডিয়াস 12 by lambda whole square এইটো এটা সার্কেল এইটো তো সার্কেল both are circles right এটার রেডিয়াস কি this এটা রেডিয়াস this so এইটো যদি n square কইছো এইটো n plus dn whole square certain এটার নাম দিছো n square এটো n plus dn whole square that's it so এটা circle this and এটা circle this আমার কি লাগে কিমান পসিবল ওয়েভস আছে এই দুটার মাজত so কিমান কম্বিনেশন অফ nx ny হ'ব পসিবল জি বিলাক এই সার্কেল দুটার মাজত পড়ে so now সোয়া এই ফালে nx আছে 1 2 3 4 5 6 এনেকুৱা ইন্টিজার নাম্বার বাড়ি আছে কন্টিনিউয়াস নহয় তো এক্সিস টু এইবিলাক ইন্টিজার স্পেশাল কাইন্ড অফ সার্কেল রাইট এই ফালে ny আছে 1 2 3 4 5 6 এনেকুৱা গৈ আছে so basically তোমার এনেকুৱা গ্রিড আগতে যে তোমালোকে কৰিছিলা যে 1 0 0 এটা কম্বিনেশন হয় হেটো ইয়াত কি হ'ব ইয়াত 1 হ'ব এন্ড ইফালে 0 হ'ব so this point certain point this one will let's say এইটো কি হ'ব এইটো হ'ব 1 2 3 4 4 comma 1 2 right 1 2 3 4 1 2 so nx or value হ'ব 4 ny এর ভ্যালু হ'ব 2 এন্ড এইফালে nz থাকে যে কিবা ইয়াত হ'ব ওকে সো যিবিলাক পয়েন্টস এই দুটা সার্কেলৰ মাজত পৰিব
those combinations তো চোৱা কি combination 1 2 3 4 4 0 আছে 5 0 পৰিছে 4 1 পৰিছে 4 2 পৰিছে 4 3 পৰিছে 4 4 roughly পৰিছে then ইয়াত 5 0 পৰিছে 5 1 5 2 পৰিছে 5 3 বাহিৰ সাৰ্কলৰ বাহিৰত ওলাই গৈছে not interested okay so এই যি কেইটা কম্বিনেশন এই দুটাৰ মাজত পৰিব obviously satisfy কৰিব এই কন্ডিশন বুজিছা এই কম্বিনেশন যি কেইটা পয়েন্টস ভিতৰত পৰিব এই কেইটাৰ কাৰণে ইয়াত যদি তুমি বহাই দিয়া ৰেডিয়াস টু ইয়াতকে ডাঙৰ হ'ব বাট দেন ইয়াতকে সৰু হ'ব দুটা সাৰ্কলৰ মাজত পৰিব বুজিছা এটো ক্লিয়াৰ like simple geometrical logic তোমার দুটা সার্কেল দিছো মই এরা অলপ ডাঙৰ সার্কেল এরা অলপ সৰু সার্কেল না কিমান ডটস দুটাৰ ভিতৰত পসিবল কাউন্ট কৰিলে তুমি পাই যাবা ইয়াত কি কম্বিনেশন হ'ব যে সার্কেল দুটা আঁকিবা ভিতৰত কোন ডটস বিলাক পৰিছে এই ডটস বিলাক ফৰ এক্সাম্পল দিস পার্টিকুলার ডট ভিতৰত আছে এই পার্টিকুলার ডটৰ কি ভ্যালু 1 2 3 4 ইফালে 4 then 1 2 3 3 that means nx er value 4 ny er value 3 etu boy square kore sum korile jetu ahibo it will satisfy the condition je ei dutar majot thakibo okay so ami jodi somehow ei count koribo paru kiman points ase bhitorot total kot ase not interested keita points ase dutar majot হেতু যদি আমি ক্যালকুলেট করিলো দ্যাট মিন্স আমি কেইটা ওয়েভস পসিবল দুটার মাজত হেতু অলরেডি হই গল বুঝিছা কেইটা স্ট্যান্ডিং ওয়েভ পসিবল আমার এই যে রেঞ্জ যেটু রেঞ্জত তুমি চাই আছা এফালে ধরা ল্যামডা এফালে তোমার এনার্জি এই যেটু রেঞ্জত তুমি চাই আছা এই রেঞ্জ ধরা ল্যামডা এন্ড ল্যামডা প্লাস ডি ল্যামডা এই পার্টিকুলার রেঞ্জের ভিতরত কিমান ওয়েভলেংথস আছে স্ট্যান্ডিং ওয়েভস continuously তো পসিবল নহয় স্ট্যান্ডিং ওয়েভ হ'ব লাগিব কিমান পসিবিলিটিজ আছে আমি দুটা সার্কেল আঁকি সার্কেলৰ ভিতৰত ডটস কেইটা আছে কাউন্ট কৰিলে আমি পাই যাম ওকে দ্যাটস মাই লজিক এতিয়া সার্কেলৰ ভিতৰত ডটস যদি হসাকে কাউন্ট কৰিব লাগে ইটস এ টিডিয়াস জব তাতকে এটা বস্তু তো ক্লিয়াৰ এই দুটা সার্কেলৰ মাজৰ স্পেস যদি ডাঙৰ হয় ভিতৰত পয়েন্টসও বাঢ়িব right দুটা সার্কেল যদি এটা আরেকটার লগত লাগি যায় দেন 0 পয়েন্টস হবে রাইট তার মানে এই দুটা সার্কেলের মাজৰ স্পেসৰ লগত এটলিস্ট প্রপোর্শনাল কিমান পয়েন্টস ভিতৰত আছে লেটস সে ভিতৰত পয়েন্টস আছে সাম জি নাম্বার এটা নাম্বার হল ওকে জি আছে দ্যাট উইল বি প্রপোর্শনাল টু কি তোমার এই দুটার মাজৰ এরিয়া বা এই অ্যাকচুয়ালি কি 3 ডিমেনশন তো nz তো তার মানে দুটা স্ফিয়ারের মাজৰ স্পেসখিনি সো এটু ধৰা dv যিমান হ'ব এই ভলিউম তার লগত প্রপোর্শনাল হ'ব এক্স্যাক্টলি ইকুয়াল হ'ব যেতিয়া কেতিয়া কোৱাচোন যে হসাকে এই বক্সবিলাক মানে এটু ইমান ডাঙৰে হৈ যায় যে এই বক্সবিলাক অলমোস্ট মানে 0 সাইজৰ নহলে প্রবলেমটো মানে কত আহে চোৱা প্রবলেমটো হল এই কিছুমান বক্সেস আছে এজত পৰিছে তার এইটু সাইডৰ পয়েন্টটো ওলাই গল ভিতৰত কিন্তু বঢ়িয়া কিন্তু এই সাইডত গলে কি হয় কিছুমান মিসম্যাচ আয় রাইট মানে এক্স্যাক্টলি এরিয়া ইকুয়াল টু যদি কিমান পয়েন্টস আছে এইটো ধৰা দুটা স্ফিয়াৰৰ মাজত যদি পানী হুমাই দিয়া তুমি আৰু স্ফিয়াৰটোৰ সাইজ যদি ইমানখিনি হয় দেন কেইটা ওয়াটার মলিকুল ভিতৰত আছে হসাকে তুমি ধৰি ধৰি কাউন্ট কৰিবা নেকি তোমার না লাগে তুমি বেসিক্যালি কি কবা এক্স্যাক্টলি দুটা স্ফিয়াৰৰ মাজৰ যিমান ভলিউম that much ml milliliters of water right হেইটোৱে কবা তুমি বাট হেইটো কিয় কোৱা তুমি এতিয়া ওয়াটার মলিকুলস বিলাক রিপ্লেস কৰি দিয়া ডাঙৰ ডাঙৰ মার্বেল দি এতিয়া পাৰিবা নেকি মার্বেল ইন ml কবা নেকি তুমি ইন মিলিলিটার ইন নাম্বারস কব লাগিব এন্ড দেন তুমি চাবা নাম্বারস বিলাক মার্বেল চক কেইটা মার্বেলৰ ভলিউম প্লাস কৰিলে যেটো ভলিউম হ'ব
তাতকে অলপ বেছি অলৱেজ তোমাৰ সেই দুটাৰ মাজৰ স্পেচৰ ভলিউম হ'ব কিয় কাৰণে এটা মাৰ্বেল আন এটা মাৰ্বেল কেইটা বহালে মাজত স্পেচ বাকি থাকি যায় that's the point here imagine them to be marbles ভিতৰৰ বিলাক ফাইন বা এজৰ বিলাক কিছুমান মাৰ্বেল বাহিৰত অলপ মিসিং ওলাই থাকিব ৰাইট সো সেই কাৰণে ইয়াত নাম্বাৰস বুলি প্ৰবলেমটো আহিছে তুমি প্ৰপৰচনেল কৈ আছা ডাইৰেক্টলি ইকুৱেল ক'ব নোৱাৰা বাট মই যদি কওঁ যে মাৰ্বলস বিলাকৰ সাইজ অলমোস্ট 0 দেন তুমি ক'বা দেন ইকুৱেল ভলিউম যিমান হিমানখিনি পইণ্টছ আছে কাৰণ ইচ পইণ্টৰ সাইজ 0 সো হেইটো কেতিয়া হ'ব ইন ওয়ান কেস যে এইবিলাক বহুত সৰু বা এইবিলাক তো সৰু হ'ব নোৱাৰে ৰাইট এইবিলাকৰ সাইজ কি 1 1 2 3 এনেকুৱা another case is যে এই দুটাৰ মাজৰ গ্যাপ বহুত ডাঙৰ যদি ধৰা এতিয়া তোমাক যদি মই কওঁ যে এটা ফুটবল ফিল্ডৰ নিচিনা সাৰ্কেল আছে and then double football field নিচিনা আন এটা সার্কেল আছে মাজত কিমান মার্বেলস আছে then এটা ফেই সাইজ মানে hundreds of meter radiusৰ দুটা সার্কেলৰ মাজত যেটো ডাঙৰ সাইজ ধৰা ইয়াত এটা এজ পৰিব আন এটা এজ পৰিব ধৰা সেই তাত বেঞ্চৰ তাত এই দুটাৰ মাজত কিমান মার্বেলস আছে কাউন্ট কৰিব নালাগে ডাইৰেক্টলি ভলিউম যিমান এক্স্যাক্টলি কৈ দিলে এৰৰ ইমান বেছি নাহে ৰাইট এটো ক্লিয়াৰ নেকি তোমালোকৰ সো ইন সিম্পল কেস ই সার্কেল আৰু ই সার্কেলৰ মাজত ইমান ডাঙৰ ডাঙৰ বল কেইটা আছে ক'ব লাগিলে ইয়াৰ যেটো এৰিয়া আছে দুটাৰ মাজৰ এৰিয়াৰ ডিফাৰেন্স ওকে অর সিম্পলি ফর সিম্পল কেস এটা এনেকুৱা বক্স আছে এই বক্সটোৰ ভিতৰত কেইটামান বলস আছে সো ধৰা এইটোৰ এৰিয়া ধৰা সাম কিমান হ'ব 3 by 3 3 inches by 3 inches right 9 inch square 9 inch square ধৰা এইটো আৰু এই বল কেইটাৰ এৰিয়া প্লাস কৰিলে সেম হ'ব নেকি নহব কাৰণ এই মিসিং গ্যাপস আছে নে গ্যাপস আছে বাট এতিয়া মার্বেলস বিলাক ভাবা এটা এটা বালি নিচিনা ডটস দেন কিন্তু তোমার বালি বিলাকসৰ এৰিয়া যদি সাম কৰা আৰু এইটোৰ এৰিয়া সাম কৰা ডিফাৰেন্স অলমোস্ট নাই ৰাইট নেগলিজিবল সো মই হেইটো কৈ আছো তোমাৰ এই ওয়েভস বিলাক ইমান প্যাকড আছে আৰু এই গ্যাপটো ইমান ডাঙৰ and গ্যাপটো এই ডিলেমডা ভাবা কিয় ডিলেমডা কি বস্তু ডিলেমডাটো হল এই বস্তু যেটো আমি ইনস্ট্ৰুমেন্ট দি মেজার কৰি আছো আমাৰ ইনস্ট্ৰুমেন্টৰ সেনসিটিভিটি বহুত কম সো আমি ইয়াত এটা ল্যামডা 340 ন্যানোমিটার মানে আন এটা 341 ন্যানোমিটার মেজার কৰিব নোৱাৰে বুজিছা বহুত গ্যাপ থাকে সো এটা হিউজ ম্যাক্রোস্কোপিক্যালি মোটামুটি আমাৰ ৰেড মানে আন এটা ৰেডে কিন্তু তার মাজত কিমান মানে এটা হ'ব 340 ধৰা 340 তো ৰেড নহয় 340 আন এটা 341 আন এটা 342 ন্যানোমিটার এইবিলাক সব এক বুলি ধৰি লব বুজিছা একে ফ্রিকোয়েন্সি বুলি আমাৰ মেশিনে স্পেক্ট্ৰোমিটাৰে ৰাফলি একে বুলি ধৰি লব যে সেই যিমানখিনি এক বুলি ধৰে এইটো হল আমাৰ ধৰা ডি ল্যামডা ৰেঞ্জ তার ভিতৰত বহুত ওয়েভস পসিবল and that's why it's like যে এইটো আমাৰ সার্কেল দুটাৰ মাজৰ স্পেসটো আৰু এইবিলাক বালিৰ নিচিনা পয়েন্টস in that case আমি কম কিমান পয়েন্টস আছে ইকুয়াল টু যিমান ভলিউম ডিফারেন্স and volume difference কেনেকুৱা পাবা দুটাৰ মাজত কিমান ভলিউম কেনেকুৱা পাবা তুমি volume of this sphere minus volume of this sphere then মাজৰ গ্যাপ ওলাই আহিব right মাজত গ্যাপ কিমান or আর এটা ওয়ে আছে এইটোৰ সারফেস এরিয়া টাইমস থিকনেস so surface area 4 pi p square 4 pi n square n radius যদি হয় और r radius হলে সারফেস এরিয়া কিমান 4 pi r square 1/4 part of the square কি 1/4 part of the square mean complete square 1/4 part mean square 1/8 হব স্ফিয়ার সার্কেল হলে 1/4 উপৰত 4টা রুম ভাবা তলত 4টা রুম রাইট সো 1/8 হব
ওকে সো ইয়াত সেইকাৰণে তুমি যেটো কৰিবা 1/8 ৰবা n then কিমান হ'ব এটো 4/3 pi n plus dn ডাঙৰ হেৰি স্ফিয়াৰৰ ভলিউম minus 4/3 সৰু স্ফিয়াৰৰ ভলিউম দুটা যদি ডিফাৰেন্স লোৱা দেন আমি এই dn ৰ স্কয়াৰ কিউব এইবিলাক নেগলেক্ট কৰিম কাৰণ still negligible compared to n so ইয়াত কি থাকি যাব 4/3 pi n square 4/3 pi common ললো ধৰা ওকে so 1/8 দে 4/3 pi ভিতৰত কি হ'ব n square plus তোমার 2n dn right and ইয়াত কি হ'ব minus sorry n cube n কি হ'ব ইয়াত 3n square dn then 3n dn square হেবিলাক neglected dn cube neglected এটু যাব এটু থাকি যাব 3 কাটা যাব সো এটু হ'ব সোয়া 4 pi n square dn 4 pi n square dn so exactly হেতু আহিছে মই যেটো কৈছিলো 1/8 থাকিব 4 pi n square dn and it's exactly so etu ki etu surface area times thickness surface area of this times thickness now aru eta yat ki bostu ase ebilak hol কি waves এবিলাক হল electromagnetic waves string or wave নহয় so electromagnetic wave মানে basically দুটা wave polarization 2 so সেই কারণে এটা ডাবল হয় এটা wave vibrate কৰি আছে মানে actually দুটা wave ইয়াত electric এইফালে আৰু এইফালে so basically দুটা wave সেই কারণে electromagnetic কারণে এটা 2 আহে factor so this is our number ইমানখিনি waves actually আমার এই রেঞ্জৰ ভিতৰত আছে সো নেক্সট ক্লাসত আমি কি কৰিম পার ওয়েভ কিমান এনার্জি আছে যদি আমি হেতু জানো দেন প্রতিটা ওয়েভৰ এনার্জি দি এই নাম্বার অফ ওয়েভস মাল্টিপ্লাই কৰিলে কিমান টোটাল এনার্জি এই পার্টিকুলার রেঞ্জে তুলাই আছে এটো পাই যাম and we will be done okay just now তোমালোকে কি রিপ্লেস কৰিব লাগিব n মনত ৰাখা n কি বস্তু n হল this n whole 2l by lambda a radius to n whole 2m by lambda etu bohabo lagibo yat and so dn hobo 2l by lambda d mane 1/- lambda square ahibo or aru eta easier way hol lambda to nu loi jaba frequency and c yat eta c tolot ahi jabo oporot nu hoi jabo and that's easier okay but anyway this is it up to this